নমস্কাৰ মই আজি দেখুৱাম আপোনালোকক যে এটা ব্ৰাউজাৰত আমি কেনেকৈ প্ৰেজেন্টেশন বনাব পাৰো আশা কৰিছো আপোনালোকে আমাৰ ভিডিওটো শেষলৈকে চাব তেলে প্ৰথমতে মই ব্ৰাউজাৰটো ওপেন কৰি লৈছো আৰু তাৰ পাছতে ইয়াতে মই লিখিম প্ৰেজেন্টেশন AI বুলি এতিয়া আপোনালোকে দেখিছে ফাৰ্স্ট যেটো লিংক আহিছে presentations.ai ChatGPT for presentations তো এই লিংকটো মই ওপেন কৰি লম আৰু তাৰ পাছতে দেখিছে আপোনালোকে ল্যাঙ্গুৱেজ আৰু লগইন আহিছে তো মই লগইন কৰিম এতিয়া ইয়াতে মই লিখিম আপোনালোকে কোনটো টপিকৰ ওপৰত প্ৰেজেন্টেশনটো বনাব বিচাৰিছে সেই টপিকটো লিখিব মই ইয়াতে লিখি দিম ডিজিটেল মাৰ্কেটিং তাৰ পাছত ইয়াতে লিখিছে জেনাৰেট কৰিব লাগিব কিন্তু তাৰ আগত আপোনালোকে চাই লওক যে এটা স্লাইডটো আছে তো স্লাইড আপোনাক কিমান ল'ব বিচাৰে নিজৰ হিচাপে লৈ ল'ব মই ইয়াতে 10টোৱে সিলেক্ট হৈছে তো হেকেনে মই 10টোৱে লৈ লৈছো আৰু তাৰ পাছত ইয়াতে ল্যাঙ্গুৱেজটো আছে মানে আপোনালোকে প্ৰেজেন্টেশনটো কোনটো ল্যাঙ্গুৱেজত ল'ব বিচাৰিছে সেই হিচাপে লৈ ল'ব মই ইংলিশ ইউএস টো কৰি দিছো আৰু তাৰ পাছত ইয়াত দেখিছে জেনাৰেট আছে মই জেনাৰেট কৰি দিছো এতিয়া চাওক গোটেইখিনি হৈ গৈছে তাৰ পাছত এতিয়া আমি কৰিব লাগিব জেনাৰেট আউটলাইন ইয়াতে দেখিছে এড মই জাস্ট ক্লিক কৰি দিছো এতিয়া দেখিছে হৈ গৈছে গোটেইখিনি আহি গৈছে আমি যেহেতু যিমান স্লাইড লৈছিলো সেই হিচাপে আহিব আৰু এটা কথা আপোনালোকে মন কৰিব এই দেখিছে ইয়াতে কালাৰ থিম আহিব কিন্তু কিছুমান পইণ্টত ইয়াতে আপোনালোকে অকমান ওয়েট কৰিব লাগিব আৰু তাৰ পিছত দেখিছে কালাৰ থিম আছে তে কালাৰ থিম আপোনালোকে কি দিব বিচাৰিছে কোনটো থিম দিব বিচাৰিছে বা কোনটো কালাৰ ল'ব বিচাৰিছে সলিডৰ তো এটা সেই হিচাপে লৈবা মই জাস্ট এটো লৈ লৈছো আৰু তাৰ পাছতে ইয়াতে দেখিছে create my presentation আছে তো ইয়াতে মই ক্লিক কৰি দিছো এতিয়া আমাৰ প্ৰেজেন্টেশনটো প্ৰসেস হৈ আছে এইখিনিত আপোনালোকে অকনমান টাইম ওয়েট কৰিব লাগিব এতিয়া আপোনালোকে চাব পাৰিছে যে প্ৰায়খিনি আমাৰ হৈ গৈছে প্ৰেজেন্টেশন এতিয়া চাওক ইয়াতে আহিছে স্টার্ট এডিট যদি কিবা এডিট কৰিব লগা থাকে আপোনালোকে স্টার্ট এডিটত এডিট কৰি ল'ব পাৰে আৰু যেহেতু মই একো এডিট কৰিব লগা নাই সেইবাবে মই স্লাইডখিনি চাব বিচাৰিছো যে কেনেকুৱা হৈছে প্ৰেজেন্টেশনটো তো প্লে স্লাইড শো কৰিব এতিয়া জাস্ট এবাৰ ক্লিক কৰিছো মই আৰু তাৰ পাছতে এতিয়া আমাৰ প্ৰেজেন্টেশন আহি গৈছে এটা দেখিছে দুটা এৰো আছে ৰাইট আৰু লেফট এতিয়া ফাৰ্স্ট প্ৰেজেন্টেশন খন মানে ফাৰ্স্ট স্লাইড শোটো আহি গৈছে এতিয়া ইয়াতে ৰাইটৰ ফালে ক্লিক কৰিব এটা কৈ আহি দেখিব পাইছে খুব কম সময়ৰ ভিতৰতে আপোনালোকে এনে ধৰণে প্ৰেজেন্টেশন ক্ৰিয়েট কৰি ল'ব পাৰে যেহেতু আমাৰ পাৱাৰপইণ্টত প্ৰেজেন্টেশন বনাবলৈ হলে আমাক বহুত টাইমৰ প্ৰয়োজন হয় আপোনালোকে ওয়েবসাইটৰ পৰা আপোনালোকে যদি ব্ৰাউজাৰৰ পৰা বনায় তেতিয়া হলে খুব কম সময়ৰ ভিতৰত আপোনালোকে বনাই ল'ব পাৰে আশা কৰিছো আপোনালোকে আমাৰ ভিডিওটো চাই কিবা এটা হলেও শিকিব পাৰিছে আৰু যদি কিবা শিকিব পাৰিছে বা ভাল লাগিছে তেতিয়া হলে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব